নমস্কাৰ দ্ৰুত সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজত অসমত জেহাদিয়ে পাতিছে জাল ৰাজ্যৰ সংখ্যালঘু যুৱকক টার্গেট কৰিছে আনসারুল্লাহ বাংলা টিমে বহিৰাজ্যলৈ কাম কৰিবলৈ যোৱা অসমৰ সংখ্যালঘু যুৱকক জেহাদৰ প্ৰতি আকৰ্ষিত কৰাৰ চেষ্টা চলায় বিএটিয়ে নগাঁও মৰিগাঁও ডেবিটে স্লিপাৰ চেলৰ সন্ধানত নামিছে এতিয়া সুৰাংশ গোৱালপাৰা মাটিয়া ট্ৰেঞ্জিট কেম্পত বন্দী হৈ থকা প্ৰায় 15 গৰাকী বাংলাদেশী নাগৰিক মানসিক ৰোগত আক্ৰান্ত বিদেশীক মানসিক ৰোগ বিশেষজ্ঞ ৰিপৰ্ট প্ৰদান কৰিছে চিকিৎসা News18ৰ হাতত আহি পৰিছে উদ্বেগজনক তথ্য ট্ৰেঞ্জিট কেম্পত শাস্তিৰ ম্যাদ উকলাৰ পিছতো প্ৰকৃত ঠিকনাৰ অভাৱত হস্তান্তৰ কৰিব পৰা নাই বাংলাদেশী নাগৰিক কেইজনক যাৰ ফলত দীৰ্ঘদিন বন্দীত্বৰ জীৱন কটাই মানসিক ৰোগত আক্ৰান্ত হৈ পৰিছে কয়দীসকল মটিয়াৰ এই ট্ৰেঞ্জিট কেম্পটোত আছে মুঠ 200ৰো অধিক কয়দী আৰু বিদেশী আছে প্ৰায় 180 গৰাকী ট্ৰেঞ্জিট কেম্পত থকা বিদেশীসকলে বিশেষকৈ ম্যানমাৰ আৰু বাংলাদেশৰ আৰু এইসকল বিদেশীক প্ৰায় এবছৰ পূৰ্বে স্থানান্তৰ কৰিছিল মটিয়াৰ ট্ৰেঞ্জিট কেম্পলৈ পশ্চিমবংগত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ মঙলবাৰে পশ্চিমবংগৰ 4খনকৈ জনসভাত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে 25 মে'ত দেশৰ 6 ৰাজ্যত অনুষ্ঠিত হ'ব ষষ্ঠ পৰ্যায়ৰ ভোটগ্ৰহণ মঙলবাৰে বিহাৰ আৰু উত্তৰ প্ৰদেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী সভা বিহাৰৰ মতিহাৰী মহাৰাজগঞ্জ আৰু প্ৰয়াগৰাজত বৃহৎ নিৰ্বাচনী ৰেলীত অংশ ল'ব প্ৰধানমন্ত্ৰীয়ে বিয়লি বাৰাণসীত অনুষ্ঠিত মহিলা সমাৰোহত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে দেশত ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ তুংগত মঙলবাৰে উৰিষ্যাত গৃহমন্ত্ৰী অমিত শ্বাহৰ 4খনকৈ নিৰ্বাচনী ৰেলী পুৱা 10:30 বজাত সম্বলপুৰত প্ৰথমখন প্ৰচাৰ সভাত অংশ ল'ব গৃহমন্ত্ৰীগৰাকীয়ে কেন্দুজাৰ ধেনকালন আৰু নয়াগড়তো অমিত শ্বাহৰ বৃহৎ নিৰ্বাচনী ৰেলী লোকসভা নিৰ্বাচনক লৈ পৰ্যালোচনা অসম গণ পৰিষদৰ আমবাৰী কাৰ্যালয়ৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ উপস্থিতিত সম্ভাৱ্য উপ নিৰ্বাচনক লৈ আলোচনা অকমৰ ভাতৃ ভগ্নী সংগঠনৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ সন্দৰ্ভতো বৈঠকত কৰা হয় আলোচনা দেশত এইবাৰ 350 সাংসদ লৈ কংগ্ৰেছৰ নেতৃত্বত ইণ্ডিয়া এলায়েন্স চৰকাৰে গঠন কৰিব এই দাবী ৰূপহীহাটৰ বিধায়ক নুৰুল হুদাৰ ভোট গণনাৰ পূৰ্বানুমান কৰি অসমতো কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডিয়া এলায়েন্স 8খন আসন পোৱাৰ দাবী তুলিলে কংগ্ৰেছী বিধায়কগৰাকীয়ে অংক কৰাৰ দৰকাৰ নাই শোণিতপুৰত ময়ে জয় লাভ কৰিম বুলি দাবী তুলিলে সমষ্টিটোৰ শাসকীয় দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্তই বিজেপি দলে 400 আসনেৰে প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বত পুনৰ চৰকাৰ কৰাৰ দাবী কৰিলে নেতাগৰাকীয়ে শোণিতপুৰ চাৰিদুৱাৰত মৰেল পুলিচিঙৰ বলি হ'ল এজন বৃদ্ধ গাঞ্জা বিক্ৰীৰ সন্দেহত বৃদ্ধজনক গুৰলা গুলকৈ প্ৰহাৰ কৰিছে 6-7জনীয়া যুৱকৰ দলে গুৱাহাটী মহানগৰী এটি ৰোডত ড্ৰাগছ জব্দ মঙলবাৰে 30টা হেৰইনভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে পানবজাৰ আৰক্ষীয়ে ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে মুছাৰফ আলী নামৰ এটা ড্ৰাগছ পেডলাৰ গুৱাহাটীত অব্যাহত আছে জাল নোটৰ সৰবৰাহ ৰিজাৰ্ভ বেংকৰ সন্মুখৰ পৰা 3 লাখ টকাৰ জাল নোট জব্দ কৰিছে পানবজাৰ আৰক্ষীয়ে এই ঘটনাত গ্ৰেপ্তাৰ মুকেশ কুমাৰ চাহু নামৰ এটা সৰবৰাহকাৰী মুৰিয়নী চেলেং চাহ বাগিচাত চাঞ্চল্য ঘটনা 10 বছৰীয়া কিশোৰক অপহৰণৰ চেষ্টা শিৱাজীত ভূমিজ নামৰ এটা কিশোৰক অপহৰণৰ চেষ্টা কৰে 3জনীয়া এটা দলে অপহৰণৰ চেষ্টা কৰে নিশা 4:30 বজাত সংঘটিত হৈছে এই ঘটনাটো বোকাখাটৰ নুমলিকৰ তিনিআলিত এখন অৰুণাচলী সুৰাভৰ্তি নাগালেণ্ডৰ ট্ৰাক জব্দ কৰা হৈছে আবকাৰী বিভাগৰ অভিযানত জব্দ হৈছে অবৈধভাৱে সুৰা কঢ়িওৱা এই ট্ৰাকখন জব্দকৃত ট্ৰাকখনত চিমেণ্টৰ লগতে কৌশলেৰে ইটানগৰৰ পৰা ডিমাপুৰলৈ কঢ়িয়াই আনিছিল অৰুণাচলৰ সুৰা এই ঘটনাত ট্ৰাকখনৰ চালক দিলীপ মাহাতোক আটক কৰা হৈছে বিশ্বনাথৰ বাপুজী হাইস্কুলৰ শিক্ষক মুস্তাফিকক আটক কৰে জিনজিনিয়া আৰক্ষীয়ে বিদ্যালয়খনৰ কস্তুৰবা গান্ধী ছাত্ৰী নিবাসৰ পৰিচালিকা হিমা দাসে দাখিল কৰা এজাহাৰৰ ভিত্তিত আটক বিশ্বনাথৰ বাপুজী হাইস্কুল হোষ্টেলৰ পৰিচালনা কমিটিৰ সচিব মুস্তাফিজুল হকে নিশা ছাত্ৰী নিবাসৰ কোঠাত অনাধিকাৰ প্ৰৱেশ কৰি হিমা দাসক অশ্লীল প্ৰস্তাৱ দিয়াৰ অভিযোগ পৰিচালিকা হিমা দাসক কৰ্তব্যত বাধা দি হোষ্টেলখনত মইমতালি চলোৱাৰ অভিযোগ মুস্তাফিৰ বিৰুদ্ধে হোজাই ডবকাত পুনৰ মৰেল পুলিচিঙৰ ঘটনা ডবকাত চিকিৎসালয়ত মহিলা চিকিৎসকক প্ৰহাৰৰ ঘটনাৰ পিছতে পুনৰ সংঘটিত হৈছে আন এটা ঘটনা এইবাৰ ডবকাৰ মিকি ৰাতি মডেল ভিলেজত এই ঘটনা এটা শৌচালয়ক কেন্দ্ৰ কৰি দুয়োপক্ষৰ মাজত প্ৰচণ্ড মাৰপিট লাগে হাতে হাতে লাঠি জোং লৈ দুটা ফৈদে সংঘাতত লিপ্ত হয় কেৰালাত সন্তানসহ এগৰাকী মহিলাক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াই নগাঁৱৰ ৰঞ্জুমা বেগম নামৰ মহিলাগৰাকীয়ে কামৰ সন্ধানত গৈছিল কেৰালাত আৰু লগত আছিল 2 কণমানি সন্তান কেৰালাৰ এজন ড্ৰাগছ মাফিয়াই মহিলাগৰাকীৰ লগতে তেওঁৰ 2 কন্যা সন্তানক আবদ্ধ কৰি দাবী কৰিছে 30,000 টকা ৰঞ্জুমা বেগমৰ পৰিয়াললৈ কন্যা শিশু দুটাক মদ ভাং খুৱাই ভিডিঅ' প্ৰেৰণ কৰিছে ড্ৰাগছ মাফিয়াটোৱে প্ৰাপ্ত 30,000 টকাৰ বাবে কন্যা সন্তানসহ মহিলাগৰাকীক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াই অঞ্জুমা বেগম নামৰ মহিলাগৰাকীকো যৌন নিৰ্যাতন চলাইছে ড্ৰাগছ মাফিয়াই এই সম্পৰ্কত জুৱেল নামৰ ড্ৰাগছ মাফিয়াটোৰ বিৰুদ্ধে জুৰীয়া থানাত এজাহাৰ দিছে যদিও আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুৰ নতুন নতুন তথ্য পোহৰলৈ আহিছে 3 মে'ৰ পুৱা পংখী সন্দিকৰ মৃতদেহ নামৰূপ থাৰ্মেলৰ কোৱাৰ্টাৰত উদ্ধাৰ হৈছিল আৰু তাৰ পূৰ্বে নিশা পংখীয়ে ফোন কৰি কলেজীয়া বান্ধৱী আছমিন আৰা আহমেদলৈ ফোন কৰিছিল আৰু ফোনত পংখীয়ে স্বামী নীতিকেশ দাসে মাৰপিট কৰাৰ কথা বান্ধৱীগৰাকীক কৈছিল
স্বামী নীতিকেশ দাসে অন্য ছোৱালীৰ সৈতে মোবাইলত মেছেজ কৰাৰ কথা ধৰা পেলাইছিল পংখী সন্দিকৈ, যাৰ ফলত পংখীয়ে ডাইভৰ্চ দিয়াৰ কথা কৈছিল আৰু লগতে নীতিকেশৰ পিতৃ মাতৃকো এই কথা ক'বলৈ পংখীয়ে হাপে খাটিলৈ যাব বিচাৰিছিল বুলি ফোনযোগে বান্ধৱীগৰাকীক জনাইছিল। লক্ষণীয় যে এই পৰ্যন্ত আৰক্ষীয়ে পংখীৰ মৃত্যুৰ পূৰ্বৰ পৰিৱেশ সন্দৰ্ভত সঠিক তদন্ত নকৰা অভিযোগ দল সংগঠনৰ লগতে উচিত তদন্ত কৰি স্বামী নীতিকেশ দাসৰ বিৰুদ্ধে শক্তিশালী চাৰ্জশ্বীট দাখিলৰ দাবী কৰিছে দল সংগঠনে। শোণিতপুৰৰ কেহেৰু খণ্ডাত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ, আৰক্ষী তালাচী অভিযানত ড্ৰাগছসহ আটক হৈছে দুই সৰবৰাহকাৰী কেহেৰু খণ্ডাৰ ৰফিক আলী আৰু কাঠনিবাৰীৰ ৰুস্তম আলী। ধৃত সৰবৰাহকাৰী দুটাৰ পৰা 77 গ্ৰাম ওজনৰ কণ্টেইনাৰ আৰু ড্ৰাগছ জব্দ কৰিছে। ৰিপাজাৰৰ গৰুখুটিত পুনৰ প্ৰশাসনৰ উচ্ছেদ, বেদখলকাৰী ঘৰত চলিছে প্ৰশাসনৰ বুলডোজাৰ। মঙলবাৰে দ্বিতীয় দিনাও চলিল উচ্ছেদ অভিযান, সোমবাৰৰ পৰা গৰুখুটিত পুনৰ চলিছে প্ৰশাসনৰ উচ্ছেদ অভিযান। বাৰিষা অহাৰ লগে লগে মহানগৰীত বোকাৰে ভৰিছে, জি এম চিৰ কৰ্মৰ ফল এতিয়া ভোগ কৰিছে মহানগৰবাসীয়ে। ইটোৰ পিছত সিটোকৈ অঞ্চলৰ ৰাইজে ভোগ কৰিছে। ভৰ বাৰিষা অহাৰ পূৰ্বে বাট পথ পৰিপূৰ্ণ হৈছে এতিয়া লেতেৰা পানীৰে, তথাপিও কিন্তু গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ। ডিগবৈ শোধনাগাৰৰ কাম কাজ পৰিদৰ্শন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ, লগতে শোধন ক্ষমতা 1 মিলিয়ন টনলৈ বৃদ্ধি কৰা প্ৰকল্পৰ কামৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। জনতা ভৱনৰ সন্মুখত পথ দুৰ্ঘটনা, সোমবাৰে নিশা দুৰ্ঘটনাত পতিত হয় এখন বিলাসী বাহন, নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ ডিভাইডাৰৰ বাহনখনে খুন্দা মাৰে আৰু দুৰ্ঘটনাৰ ফলত কঠোৰ প্ৰাণ ৰক্ষা পৰে বাহনখনৰ চালক আৰোহীৰ। গণেশগুৰিৰ পৰা খানাপাৰা অভিমুখী আছিল বাহনখন। কলিয়াবৰৰ তিনিআলিৰ নিৰ্মীয়মান উৰণি হাতুৰ পৰা পৰিল এজন শ্ৰমিক, গুৰুতৰভাৱে আহত শ্ৰমিকজনৰ নাম হৈছে তফিউৰ ৰহমান। চিম্প্লেক্স কোম্পানীৰ দ্বাৰা নিৰ্মাণ কাৰ্য চলি থকা উৰণি সেতুখনত নাই কোনো শ্ৰমিকৰ সুৰক্ষা। চিলাপথাৰত ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিলে নগৰৰ পথ। চিলাপথাৰ জোনাই লিংক ৰোডৰ পৰা চিলা বৰঘুলিলৈ যোৱা কদৰ্যময় কাৰপুৰণ পুলি পথটো নিৰ্মাণৰ বাবে প্ৰশাসন জনপ্ৰতিনিধিক বহুবাৰ আবেদন কৰাৰ পিছতো আজিলৈকে পোৱা নাই কোনো সুফল। আমিনগাঁও চাৰিআলিত ভয়ংকৰ পথ দুৰ্ঘটনা, দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে এজন স্কুটি আৰোহী। দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত স্কুটি আৰোহীজন হৈছে অৰ্জুন ঘোষ। স্থানীয় ৰাইজৰ তৎপৰতাত আঘাতপ্ৰাপ্ত লোকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। তামোলপুৰৰ গুৰেশ্বৰত ডাম্পাৰ চালকৰ দৌৰাত্মত অতিষ্ঠ স্থানীয় ৰাইজ, নিয়ম উলংঘাকাৰী ডাম্পাৰ চালকক ধৰি আৰক্ষীক গতালে গুৰেশ্বৰ ৰাইজে। স্থানীয় ৰাইজে ধৰি আৰক্ষীক গতাই দিয়ে ডাম্পাৰখন। প্ৰশাসনৰ নিয়ম অমান্য কৰি গুৰেশ্বৰ টাউনত একাংশ ডাম্পাৰে দৌৰাত্ম সৃষ্টি কৰিছে। পুৱাৰ ভাগত যান জঁটৰ সৃষ্টি কৰি ডাম্পাৰ চলাচল কৰোৱাক লৈ ক্ষোভিত হৈ পৰিছে ৰাইজ। পূৰ্বেও গুৰেশ্বৰ ৰাইজে পুৱাৰ ভাগত চলা কেইবাখনো ডাম্পাৰ ধৰি গতাই দিছিল আৰক্ষীক। বগাহাটীত পৰিণত হৈছে অসম চৰকাৰৰ জলজীৱন আঁচনি, এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। জাগিৰোডত জলজীৱন মিছনৰ নামত ব্যাপক দুৰ্নীতি আৰু অনিয়মৰ অভিযোগ উঠিছে। তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত পোহৰলৈ আহিছে দুৰ্নীতিৰ তথ্য। চিমেন চাপৰি গাঁও পঞ্চায়তত পঞ্চদশ বিত্তীয় আয়োগৰ আঁচনি ৰূপায়ণত ব্যাপক অনিয়ম, জোনাই বিধানসভা সমষ্টিৰ মুকুক চেলেং উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়ৰ পৰা আৰম্ভ কৰি চিমেন চাপৰি গাঁও পঞ্চায়তৰ কৰ্মচাৰীলৈকে এই আঁচনি ৰূপায়ণত নিৰ্মাণ সমিতিসমূহৰ বিৰুদ্ধে বিত্তীয় অনিয়ম সংযুক্ত হোৱাৰ অভিযোগ। গোঁসাইগাঁৱৰ বৰবিল এল পি স্কুলত বিগত 6 মাহ ধৰি শিক্ষাৰ্থীক যোগান ধৰা নাই মধ্যাহ্ন ভোজন। প্ৰধান শিক্ষকগৰাকীৰ চৰম অৱহেলাত মধ্যাহ্ন ভোজনৰ পৰা বঞ্চিত হৈছে বিদ্যালয়খনৰ বহু ছাত্ৰ ছাত্ৰী। 1 জুনৰ পৰা বটলি ফেক্টৰীসমূহে ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা নলয় কেঁচা চাহপাত। ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহপাতত অধিক পৰিমাণৰ কেমিকেল থকাৰ অজুহাতত নলয় কেঁচা চাহপাত। ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ দাবী, তেখেতসকলে কোনোদিনে কেমিকেলযুক্ত ঔষধ বা কোনো ঔষধ ব্যৱহাৰ কৰা নাই। মৰিয়নীত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ, হুলুংগুৰি চাহ বাগিচা শ্ৰমিকে ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিছে প্ৰতিবাদ। মৰাণৰ খোৱাং চাহ বাগিচাত শ্ৰমিকৰ প্ৰতিবাদ, দৰমহা ৰেচন চিকিৎসা সেৱাকে ধৰি বিভিন্ন দাবীত প্ৰতিবাদ কৰিছে এনহল কোম্পানীৰ 10খন চাহ বাগিচাত শ্ৰমিকসকলে কৰিছে প্ৰতিবাদ। মৰিয়নীৰ দিশৈ চাহ বাগিচাটো ৰাইজৰ প্ৰতিবাদ, ভোগদৈ নদীৰ বালি ঘাটৰ বিৰুদ্ধে মঙলবাৰে পুৱাই প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকে। নদীখনত জধে মধে এক্সকেভেটৰে লগাই বাফিয়াৰ বালি মাফিয়াই খনন কৰাৰ অভিযোগ তুলি ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ। মঙলবাৰে আন্তঃৰাষ্ট্ৰীয় চাহ দিৱসত প্ৰতিবাদত বহিল চাহ শ্ৰমিকসকল। এণ্ড্ৰইল চাহ কোম্পানীৰ প্ৰবঞ্চনাৰ বিৰুদ্ধে বাগিচা বন্ধ কৰি শ শ শ্ৰমিকে কৰিছে প্ৰতিবাদ। কোকৰাঝাৰত বৰষুণ নাই বাবে এতিয়া খেতি পথাৰত মেলিছে চিৰাল ফাট। পথাৰত পানী নোহোৱাৰ বাবে চৰকাৰৰ অভিলাষী কৃষি উন্নয়ন আঁচনি এক প্ৰকাৰ এতিয়া ধোৱাচাঙত। নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰশংসনীয় পদক্ষেপ, ৰাজ্যৰ 10খন জিলাত বড়ো ভাষা শিকণ কেন্দ্ৰত 29গৰাকী বড়ো ভাষাৰ শিক্ষকক নিয়োগ কৰা হয়। সোমবাৰে তামোলপুৰ জিলা এপছুৰ কাৰ্যালয়ত আনুষ্ঠানিকভাৱে শিক্ষক শিক্ষয়িত্ৰীসকলক নিযুক্তি পত্ৰ প্ৰদান কৰা হয়। গহপুৰৰ চুকাফা ভৱনত টাই আহোম ছাত্ৰ সন্থাই পোনপ্ৰথমবাৰৰ বাবে গঠন কৰিলে বিশ্বনাথ জিলা সমিতি। কেন্দ্ৰীয় নেতৃত্ববৰ্গৰ উপস্থিতিত গঠন হয় বিশ্বনাথ জিলা কমিটিখন।
চন্দ্রপুর হাইস্কুল তিনিআলিত অঘটন পথৰ ওপৰত গছ বাগৰি আহত হৈছে এগৰাকী মহিলা ধেমাজিৰ বিভিন্ন প্ৰান্তত বতাহ ধুমুহাৰ তাণ্ডৱ বিয়লি অহা ধুমুহা ধেমাজি বাদঘৰিয়া পঞ্চায়ত আৰু জিয়াধল পঞ্চায়তৰ অন্তৰ্গত কেইবাখনো গাঁৱৰ বিস্তৰ ক্ষতিসাধন গোৱালপাৰা চহৰত বৃদ্ধি পাইছে বান্দৰৰ সন্ত্ৰাস বান্দৰৰ সন্ত্ৰাসৰ বিৰুদ্ধে এতিয়া ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক দাবী জনাইছে স্থানীয় লোকে উদালগুৰি ভাৰত ভূটান সীমান্তত দিনে নিশাই বন্য হস্তী উপদ্ৰৱ প্ৰতিদিনে জাক জাক বনৰীয়া হাতীয়ে বিনষ্ট কৰিছে খেতিপথাৰ ভাঙি পেলাইছে মানুহৰ ঘৰ দুৱাৰ ধুবুৰীৰ চাটাগুৰিত গজৰাজৰ সন্ত্ৰাস বন্য হস্তীৰ আতংকত গঞা ৰাইজে দিশহাৰা হৈ ঘৰ এৰি পলায়ন কৰিবলগীয়া হৈছে হাতীৰ জাকে খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰি চাউল খাই এতিয়া তহিলং কৰিছে সকলো শোণিতপুৰ দৰং ধুবুৰী নগাঁও আদি জিলাত কৃষকসকলে ব্যৱসায় ভিত্তিত আৰম্ভ কৰিছে মাকৈ খেতি বৰচলাৰ চিতলমাৰীত কৃষকসকলে প্ৰতি কুইণ্টল উৎপাদিত মাকৈৰ দাম পাইছে 1900 টকাৰ পৰা 2000 টকা পৰ্যন্ত এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে স্ট্রং মানে মাইথান ষ্টীল কারেক্ট অমৃত ভাৰত ষ্টেচন আঁচনিৰ অধীনত অন্তৰ্ভুক্ত অসম নিউ হাফলং ষ্টেচন 2023 চনৰ 6 আগষ্টত নিউ হাফলঙৰ আধাৰশিলা স্থাপন কৰা হয় নিউ হাফলং ষ্টেচনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কেন্দ্ৰীয় চৰকাৰে 33.30 কোটি টকা আবণ্টন দিছে কলিয়াবৰৰ বাগৰি পিতৃ মাতৃহাৰা নিথৰুৱা কণমানী নাতিনী দুজনীক লৈ এতিয়া জৰাজীৰ্ণ ঘৰত জীৱন অতিবাহিত কৰিছে এগৰাকী আইতাই অতি দৰিদ্ৰ পৰিয়ালটিয়ে আজি পৰ্যন্ত লাভ কৰা নাই এটি চৰকাৰী গৃহ দুৰ্ভগীয়া পৰিয়ালটোক সহায়ৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে স্থানীয় লোকে উন্নত ছাত্ৰৰ সুস্বাদু তেজপুৰৰ লিচুৰ আছে সুকীয়া চাহিদা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ চাহিদা ঘটাৰ ফলতে ইতিমধ্যে জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক লাভ কৰিছে তেজপুৰৰ লিচুৱে এইবাৰ তেজপুৰৰ লিচু ক্ৰয়ৰ ভি আই পি গ্ৰাহকৰ তালিকাত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে 1000 বম্বেয়া জাতৰ লিচু বুকিং কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে বোকাখাট জাতীয় বিদ্যালয়ত অনুষ্ঠিত হ'ব 20 সংখ্যক ৰাজ্যিক শিশু বিজ্ঞান সমাৰোহ এই সমাৰোহত অংশগ্ৰহণ কৰিব অসমৰ 350 গৰাকী শিশুৱে বোকাখাটৰ বাহিৰে অসমৰ বিভিন্ন ঠাইৰ পৰা অহা 100 অতিথিক 3 দিনে শুশ্ৰূষা কৰিব বোকাখাটৰ 100টা পৰিয়ালে জামুগুৰিহাটৰ দক্ষিণাঞ্চলত নাৰায়ণ মণ্ডল নামৰ লোকজনে দেখুৱাইছে প্ৰকৃতি প্ৰেমৰ নিদৰ্শন বিগত 10 বছৰ ধৰি নাৰায়ণ মণ্ডল নামৰ লোকজনে টুকুৰা চৰাইক আশ্ৰয় গ্ৰহণৰ বাবে সৃষ্টি কৰি আহিছে নিভেজাল পৰিৱেশ এই লোকজনৰ ঘৰৰ তামোল গছত এতিয়া 30টাৰো অধিক বাহত আশ্ৰয় লৈছে 100ৰো অধিক টুকুৰা চৰাই বৰজাৰ বিমানবন্দৰত উন্মোচন কৰা হৈছে বিমানবন্দৰটোৰ প্ৰথমখন মুখপত্ৰ ইতিমধ্যে গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ প্ৰথমখন মুখপত্ৰ সোমবাৰে উন্মোচন কৰে মুখ্য বিমান কোচ বিষয়া উৎপল বৰুৱাই ক্ৰীড়াৰ সজাগতামূলক বাৰ্তাৰে শুৱালকুছিৰ পৰা মাজুলীলৈ মটৰ চাইকেলেৰে যাত্ৰা শুৱালকুছি স্পৰ্টছ একাডেমীৰ অধ্যক্ষ ৰূপক বৈশ্যৰ মঙলবাৰে পুৱাই শুৱালকুছিৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখৰ পৰা আহা আমি খেলো বাৰ্তালৈ মটৰ চাইকেলেৰে যাত্ৰা কৰিছে ৰূপম বৈশ্য পুনেৰ ভয়ংকৰ দুৰ্ঘটনাৰ নাবালক অভিযুক্তৰ পিতৃক গ্ৰেপ্তাৰ ব্যৱসায়ী বিশাল আগৰৱালাক মহাৰাষ্ট্ৰৰ সন্তাজনগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অভিযুক্ত নাবালকৰ পিতৃক গ্ৰেপ্তাৰ কৰি পুনেলৈ আনিছে তদন্তকাৰী আৰক্ষীয়ে নাবালক প্ৰীতিৰ লগতে পুনেৰ বাৰৰ মালিক আৰু মেনেজাৰকো গ্ৰেপ্তাৰ কৰিছে নাবালকক সুৰা বিক্ৰী কৰাৰ অভিযোগত বাৰৰ মালিক আৰু মেনেজাৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে ভয়ংকৰ দুৰ্ঘটনা 15 ঘণ্টাৰ ভিতৰতে জামিন লাভ কৰিছে 17 বছৰীয়া নাবালক অভিযুক্তই 19 মে'ত পুনেত সংঘটিত হৈছিল ভয়ংকৰ দুৰ্ঘটনাটো 19 মে'ত এখন দ্ৰুতবেগী বিলাসী পৰ্চ বাহনে মহতিয়াই নিছিল 2 যুৱক যুৱতীক দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছিল অশ্বিনী কোষ্টা নামৰ এগৰাকী যুৱতীৰ আই টি অভিযন্তাৰ হস্পিটেলত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছিল অভিযন্তাজনৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ পূৰ্বে পুনেৰ এখন বাৰত বন্ধুৰ সৈতে পাৰ্টি কৰিছিল অভিযুক্ত নাবালকে বেংগালুৰুৰ কেফে ব্লাষ্ট কাণ্ডৰ তদন্ত অব্যাহত আছে এন আই এৰ কেইবাখনো ৰাজ্যৰ 11টা স্থানত এন আই এ চলাইছে অভিযান কইম্বাটুৰৰ চিকিৎসক জাফেৰ ইকবাল আৰু নয়ন ছাদিকৰ ঘৰত অভিযান চলাইছে কুমাৰস্বামী লেআউট আৰু বান্ধ শংকৰীত অভিযান চলাইছে এন আই বিহাৰত ভয়ংকৰ নিৰ্বাচন কেন্দ্ৰিক সংঘৰ্ষ মঙলবাৰে দুই পক্ষৰ মাজত হোৱা প্ৰচণ্ড গুলীয়াগুলীত এজনৰ মৃত্যু হৈছে আৰ জে ডি আৰু বিজেপিৰ মাজত প্ৰচণ্ড সংঘৰ্ষ সৃষ্টি হৈছে সোমবাৰে চাৰণ সমষ্টিত আছিল 5ম পৰ্যায়ৰ ভোটগ্ৰহণ আৰু ঘটনাৰ পিছৰে পৰা সমষ্টিটোত 48 ঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা মঙলবাৰে সম্পন্ন হ'ব ইব্ৰাহিম ৰাইছিৰ নশ্বৰ দেহৰ শেষকৃত তবৰিজৰ চহৰত শেষকৃত সম্পন্ন হ'ব ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকী
হেলিকপ্টাৰ দুৰ্ঘটনাত বৈদেশিক মন্ত্ৰী হুছেইন আমিৰ আব্দিহানৰ মৃত্যু হোৱাৰ পিছতে এতিয়া নতুন ভাৰপ্ৰাপ্ত বৈদেশিক মন্ত্ৰীৰ নাম ঘোষণা কৰা হৈছে। ইৰাণৰ শীৰ্ষ পাৰমাণৱিক আলোচনা পন্থী আলু বাঘেবাৰীক ভাৰপ্ৰাপ্ত মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে। প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ 33 সংখ্যক মৃত্যুবাৰ্ষিকী মঙলবাৰে প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক মৃত্যুবাৰ্ষিকীত স্মৰণ কৰিলে গান্ধী পৰিয়ালৰ লগতে সমগ্ৰ দেশবাসীয়ে। মঙলবাৰে চলিত IPLৰ প্ৰথমখন প্লে অফ মেচ পইণ্ট তালিকাৰ শীৰ্ষ স্থান অধিকাৰী কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে যুঁজ দিব দ্বিতীয় স্থানৰ ছানৰাইজ হায়দৰাবাদে। নুমলীগড় কলিয়ানী চাহ বাগিচাত বন্য হস্তী ট্ৰাক হাতীৰ আক্ৰমণত চুটু উৰাক নামৰ এজন লোক নিহত হৈছে। মহানগৰী চন্দ্ৰপুৰৰ কাজলী চকীত এইবাৰ বাঁহ পোকক লৈ সন্ত্ৰাসৰ সৃষ্টি হৈছে। এই পোকে সমস্যা পেলাইছে এখন গাঁৱৰ কেইবাটাও পৰিয়ালক। এখন চৰকাৰী বিদ্যালয় কৰ্তৃপক্ষৰ খাম খেয়ালি তথা ছাত্ৰী নিবাসত থকা জ্যেষ্ঠ আৱাসী শাৰীৰিক মানসিক অত্যাচাৰৰ বাবে তিনিগৰাকীকৈ ছাত্ৰীক আধাতে এৰিবলগীয়া হৈছে। এটা বিদ্যালয় অভয়া পৰিস্থিত কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনা। বিদ্যালয়লৈ যাওঁ বোলা পাঠ আমি পঢ়িমেই দেশ আমি গঢ়িমেই এই শ্লোগানেৰে জাগীৰোডৰ সীতা জখলা দুগ্ধ উৎপাদক সমবায় সমিতিয়ে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। তামৰ হাতত বৰষুণৰ অভাৱত পথাৰত মেলিছে চিৰাল ফাট। পথাৰত পানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে এতিয়া কৃষকসকলে। ৰঙাপাৰা পাৰ্শ্বৱৰ্তী বৰবিল গাঁৱত এজনীয়া শিক্ষকেৰে চলিছে বৰবিল প্ৰাথমিক বিদ্যালয়। বিদ্যালয়খনত নবীন মুছাহাৰী নামৰ এজন শিক্ষকে মুঠ 32 গৰাকী ছাত্ৰ ছাত্ৰীক কৰিবলগীয়া হৈছে পাঠদান। মাজুলীত বৃদ্ধি পাইছে লোহিত নদীৰ জলপৃষ্ঠ। লোহিত খাবলুৰ 20খন গাঁৱৰ মূল পথত এতিয়া ব্যাহত হৈ পৰিছে যাতায়াত। যাতায়াতৰ দুৰ্ভোগ গহপুৰ বালুগাঁও অঞ্চলৰ 10খনৰো অধিক গাঁৱৰ ৰাইজ। তামোলপুৰ কুমাৰীকটাৰ জালা হ্ৰদত দৰঙা নদীৰ বুকুৰে বিপদসংকুলভাৱে যাতায়াত কৰিব লগা হৈছে 40খন গাঁৱৰ ৰাইজে। দৰঙা নদীৰ ওপৰত এখন দলং আছিল যদিও ভাঙি যোৱাৰ ফলত এনেদৰে যাত্ৰা কৰিবলগীয়া হৈছে স্থানীয় লোকে। গোসাঁইগাঁৱত পানী যোগান আঁচনি এতিয়া শ্মশান যাত্ৰা। বিগত 5-7 বছৰে অঞ্চলটোত ৰাইজে নাপালে এটোপাল খোৱা পানী। সোণোৱাল কছাৰীসকলৰ অন্যতম ধৰ্মীয় পৰম্পৰা গজাই মনাই পূজাক লৈ এতিয়া মৰাণৰ সমীপৰ পুৰণি কলাই গাঁৱত উখল মাখল পৰিৱেশ বিৰাজ কৰিছে। নলবাৰীত নিশা ধুমুহাৰ তাণ্ডৱ। নিশা অহা ধুমুহাৰ ফলত পশ্চিম নলবাৰীৰ বিভিন্ন অঞ্চলত তাণ্ডৱৰ সৃষ্টি কৰিছে ধুমুহাই। ধুমুহা বৰষুণৰ বাবে বাতিল হৈছে উত্তৰ গুৱাহাটী মধ্যম খণ্ড বিহুৰ সাংস্কৃতিক অনুষ্ঠান। দেওবাৰে নিশা অহা ধুমুহাত পেণ্ডেল ভাঙি চুৰমাৰ হোৱাৰ বাবে বাতিল কৰা হৈছে বিহুৰ অনুষ্ঠান। গোসাঁইগাঁৱত বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন। নৰ্থ ইষ্ট চেৰিটেবল ট্ৰাষ্টৰ সহযোগত আয়োজন কৰা হৈছে এই চকু চিকিৎসা শিবিৰ। নগাঁও চিকিৎসা মহাবিদ্যালয়ত চিকিৎসালয়ত সোমবাৰৰ পৰা সংযোজিত হৈছে বংকোস্কপি আৰু আধুনিক এণ্ডস্কপি সেৱা। পূৰ্ণগতিত চলিছে চিটি স্কেন আৰু MRI মেচিন সংস্থাপনৰ কাম। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতো মুকলি হোৱা নাই নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ মূল প্ৰৱেশদ্বাৰ। প্ৰৱেশদ্বাৰৰ সন্মুখত থকা এটি বিদ্যুতৰ খুঁটাৰ বাবে মুকলি কৰিব পৰা নাহে মূল প্ৰৱেশ। শোণিতপুৰৰ জামুগুৰিহাটৰ জীয়া ভৰালী গাঁৱত এতিয়া গঢ় লৈ উঠিছে কন্যকা কৃষি পামত। কেইবাটাও প্ৰজাতি তৰমুজ কাটি সমূহীয়াকৈ খোৱাৰ বাবে বিতৰণ কৰে বিধায়ক পদ্ম হাজৰিকাই। গহপুৰ হেলেমৰ সোণপৰীয়া গাঁৱৰ প্ৰায় 2.5 ফুট উচ্চতাৰ যুৱক ৰাজু লহকৰ আৰু এটা সময়ত অসমৰ ভ্ৰাম্যমান জগততো কোটি কোটি নেতা হিচাপে সমাদৰ লাভ কৰিছিল। অসুস্থতাত ভুগিছে এতিয়া ৰাজু লহকৰে। মুখ্যমন্ত্ৰীক লগ পাই সহায় কৰাৰ আশ্বাস দিছিল যদিও এতিয়ালৈকে লাভ কৰা নাই কোনো সাহায্য। বাক্সা জিলাৰ জালাহৰ দক্ষিণ অঞ্চলী গাঁৱৰ বিশেষভাৱে সক্ষম কৰবী দাসক লাগে ৰাজ্য চৰকাৰৰ সহায়। দৰিদ্ৰ পৰিয়ালটোৱে বিচাৰিছে সকলোৰে সহায়। দিগবিয়াবাৰী খেলপথাৰত পদ্ম আত্ৰাৰ জন্ম উৎসৱ পালন কৰা হৈছে। 18 মেৰ পৰা অনুষ্ঠিত হোৱা এই জন্ম উৎসৱৰ সোমবাৰৰ তৃতীয় দিন। প্ৰথম অসমীয়া বিমান পাইলট ধীৰাচলীয়া হাজৰিকাক বীৰাংগনা মূলা গাভৰু বঁটা প্ৰদান কৰা হৈছে। মুছলপুৰ অসামৰিক চিকিৎসালয়ত প্ৰয়াত ডক্টৰ ৰবি বড়োৰ অৱক্ষ মুক্তি উন্মোচন কৰা হৈছে। সোমবাৰে বিটিআৰ চৰকাৰে সুচিকিৎসক ডক্টৰ ৰবি বড়োক শ্বহীদ ঘোষণা কৰি তেখেতৰ স্মৃতি জীয়াই ৰখাৰ বাবে এই অনুষ্ঠান আয়োজন কৰিছে। সুদূৰ আমেৰিকাৰ পৰা আহি অসমীয়া ভাষাত নাট পৰিচালনা কৰিলে আমেৰিকান অভিনেতাই বিশিষ্ট নাট্যশিল্পী পবিত্ৰ ৰাভাৰ তত্বাৱধানত টংলাস্থিত দাপোণ্ডা মীৰত অনুষ্ঠিত কৰ্মশালাত মুখ্য প্ৰশিক্ষকৰূপে অংশ লৈছিল আমেৰিকাৰ নাট্যশিল্পী ডেনিয়েল এ কেলিনে। আমেৰিকান অভিনেতাগৰাকীৰ পৰিচালনাতে মঞ্চস্থ হৈছিল 3খন নাট। জামুগুৰিহাটৰ বৰমতা গাঁৱত মগৰ সংঘৰ সৌজন্যত সম্বৰ্ধনা অনুষ্ঠান। মগৰ সংঘৰ বৰমতা বগাবিল শাখাৰ সমিতিৰ 9ম সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আয়োজিত হৈছে সম্বৰ্ধনা অনুষ্ঠান। বিশিষ্ট সাহিত্যিক তথা সাহিত্য একাডেমী অনুবাদ সাহিত্য বঁটাপ্ৰাপক ছত্ৰমান চুপ্পাক সম্বৰ্ধনা জনোৱা হয়। নলবাৰীত প্ৰতিকূল বতৰ কোনে হৈছে জুবিন গাৰ্গৰ সংগীতানুষ্ঠান উপভোগ কৰে দৰ্শকে। শান্ত ৰূপত জুবিনৰ জনপ্ৰিয় গীতে মহিলে হাজাৰ হাজাৰ দৰ্শকক। গানৰ মাজে মাজে জুবিনে ৰসাল কথাই অধিক খোৰাক দিলে দৰ্শকসকলক। সোমবাৰৰ পৰা বন্ধ বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যান। দেশী বিদেশী পৰ্যটকৰ বাবে সোমবাৰৰ পৰা বন্ধ থাকিব হাতী ছাফাৰী আৰু ৰাফটিং। 5 জুনৰ পৰা বন্ধ হ'ব জীপ ছাফাৰী। প্ৰতিকূল বতৰৰ বাবে প্ৰতিবছৰে 3 মাহৰ বাবে বন্ধ ৰখা হয় মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশদ্বাৰ। 20 মে'ৰ দিনটোত সমগ্ৰ বিশ্বতে বিশ্ব মৌমাখি দিৱস পালন কৰা হয়।
1774 চনৰ পৰা 34 চনৰ পৰা দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল বিশ্ববিখ্যাত মৌপালক এণ্টন জেনছাৰে। তেওঁলোকৰ কামৰ প্ৰতি লক্ষ্য ৰাখি ৰাষ্ট্ৰসংঘই 2018 চনৰ 20 মে'ৰ পৰা 20 মে'ক বিশ্ব মৌমাখি দিৱস হিচাপে পালন কৰিছে। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বাক্সা জিলাৰ প্ৰতীক হৈছে মৌ। জিলাখনত আছে 2000 ক্ষুদ্ৰ মৌপালক আৰু প্ৰতি বছৰে 50ৰ পৰা 60 মেট্ৰিক টন মৌৰ উৎপাদন কৰে বাক্সা জিলাই। বিশ্ব মৌ দিৱসৰ দিনটোত জিলা কৃষি বিষয়া দুলাল দাসে মৌপালকসকলক শুভেচ্ছা জনায়। হাজোৰ দমদমা কাৰাটি ডু একাডেমীৰ 5গৰাকী খেলুৱৈয়ে বহিৰাজ্যত সুন্দৰ খেল প্ৰদৰ্শন কৰি ৰাজ্যখনলৈ কঢ়িয়াই আনিছে গৌৰৱ। চকটান কাৰাটি ডু অৰ্গেনাইজেশ্যন ইণ্ডিয়াৰ উদ্যোগত মুম্বাইৰ খান্দালা লুনাৱালাত 4 মে'ত অনুষ্ঠিত ৰাষ্ট্ৰীয় কাৰাটি খেল প্ৰতিযোগিতাত সোণ ৰূপ আৰু ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে অসমৰ 5গৰাকী খেলুৱৈ। গোৱালপাৰাৰ আমজোঙাৰ পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ। অধ্যক্ষ আৰু মহিলা কেয়াৰটেকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিল ছাত্ৰীসকল। অধ্যক্ষৰ কোঠাত মহিলা কেয়াৰগৰাকীয়ে নৈশ যাপন কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ছাত্ৰীসকলে। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে মাইট এণ্ড ষ্টীল। কৰেক্ট। বাতৰিয়া ধৰণৰ কাৰক।